have to, has to, had to এইবিলাকেদি বাক্য কেনেকৈ গঠন কৰিব লাগে তো এইবিলাক মই আজি ধুনীয়াকৈ দেখাই দিম। তো বন্ধুসকল আপোনালোকে যদি নাজানে তো বাক্যনো কেনেকৈ গঠন কৰিব লাগে তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব, নিশ্চয় বুজি পাব। তো বন্ধুসকল মই এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এতিয়া চাওক ইয়াতে লিখা আছে have to, has to, had to। have to, has to, had to ইয়াৰ মানে হৈছে যেতিয়া বাক্য এটা বৰ্তমানত যে মোক কিবা এটা কৰিব লগা আছে, কিবা এটা কাম কৰিব লগা আছে, তো লগা আছে, বাক্যটোত যদি লগা আছে দ্যাট মিন্স কৰিব লগা আছে বৰ্তমানত, তো তেতিয়া আমি have to নাইবা has to ব্যৱহাৰ কৰিব লাগিব। এতিয়া have to বা has to সাবজেক্টটো কি হ'লে have to লগাম আৰু সাবজেক্টটো কি হ'লে has to লগাম এইটো মই ধুনীয়াকৈ ইয়াত দেখাই দিছোঁ। যেতিয়া সাবজেক্টটো আপোনালোকে পাব I, we, you, they প্লুৰেল নাম্বাৰ তেতিয়া have to লগাই দিব। আকৌ যেতিয়া he, she, it নাউন তেতিয়া নাউন দ্যাট মিন্স যিকোনো নাম পাব ছিংগুলাৰ নাউন তেতিয়া আপোনালোকে has to লগাই দিব। আকৌ had কেতিয়া ইউজ কৰিম যেতিয়া আমি এই গোটেইকেইটা যিকোনো এটা পাম তেতিয়া আমি had লগাই দিম। কেতিয়া লগাম যেতিয়া অতীতত কিবা এটা কাম কৰিব লগা আছিল, বৰ্তমানত নহয় অতীতত, দ্যাট মিন্স লগা আছিল, লগা আছিল, চাপোজ যাব লগা আছিল, খাব লগা আছিল, আহিব লগা আছিল, তেতিয়া তেনে অৰ্থত আমি had to ব্যৱহাৰ কৰিব লাগিব। সৰি ইয়াত had to অ'কে। এইবাৰ বন্ধুসকল ষ্ট্ৰাকচাৰটো মই দেখাই দিছোঁ যে প্ৰথমতে ছাবজেক্ট তাৰপিছত have to, has to আৰু ভাৰ্বৰ যিটো ফাৰ্ষ্ট ফৰ্ম দ্যাট মিন্স V1 ফাৰ্ষ্ট ফৰ্ম প্ৰেজেণ্ট টেন্সৰ যিটো ফৰ্ম থাকে ভাৰ্বৰ এইটো লিখিব লাগিব। যেতিয়া আপুনি have to, has to নাইবা had to যিকোনো এটা লিখিব দ্যাট মিন্স তোৰ পিছত ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম V1টোৱে লিখিব লাগিব। এতিয়া উদাহৰণকেইটালৈ লক্ষ্য কৰক। প্ৰথমটো আছে he has to go now, he has to go now। এইটো মানে কি বুজাইছে যে তেওঁক এতিয়া যাব লাগে, যাব লাগে, বৰ্তমানত যাব লাগে। তো এনেকুৱা অৰ্থত আমি has to বা have to ব্যৱহাৰ কৰিম। I have to do the sum এই বাক্যটোলৈ যদি আপুনি লক্ষ্য কৰে I have to do the sum তাৰমানে কি কৈছে যে অংকটো মোক কৰিব লগা আছে। ইয়াতে লক্ষ্য কৰক এইটো ছাবজেক্ট, এইটো have to আৰু এইটো ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম আৰু এইটো অবজেক্ট the sum মানে অংকটো। তাৰপিছতটো লক্ষ্য কৰক we have to finish our homework আমি আমাৰ হোমৱৰ্ক শেষ কৰিব লগা আছে। এয়া চাওক লগা আছে, লগা আছে। তো এনেকুৱা অৰ্থত আমি have to নাইবা has to ব্যৱহাৰ কৰিম আৰু ভাৰ্বৰ যিটো ফাৰ্ষ্ট ফৰ্ম এইটোৱে ব্যৱহাৰ কৰিব লাগিব। I have to go গুৱাহাটী, I have to go যাব লগা আছে। ক'ত যাব লগা আছে? গুৱাহাটী। তাৰ এইবাৰ মই had to ব্যৱহাৰটো দেখুৱাই দিম। had to কেতিয়া কেনেকৈ ব্যৱহাৰ কৰি যে had to মানে হৈছে লগা আছিল, এইটো অতীতত কিবা এটা কাম কৰিব লগা আছিল তেতিয়া had to আপোনালোকে ব্যৱহাৰ কৰিব লাগিব। তো বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগে স্কিপ নকৰাকৈ চাই থাকিব আৰু লাইক এটা কৰি দিব, লগতে ছাবস্ক্ৰাইব কৰি দিব। তো বন্ধুসকল had to মানে হৈছে লগা আছিল, কৰিব লগা আছিল অতীততে এইটো। তো মই এটা চেণ্টেঞ্চ লিখিছোঁ ইয়াত he had to come every day। আকৌ ইয়াতে লক্ষ্য কৰিব এই ভাৰ্বটো মই কিহত লিখিছোঁ? ফাৰ্ষ্ট ফৰ্মতে লিখিছোঁ। ভাৰ্বটো ফাৰ্ষ্ট ফৰ্মতে লিখিব লাগিব। দ্যাট মিন্স প্ৰেজেণ্ট টেন্সত যিটো ভাৰ্ব হয়, প্ৰেজেণ্টৰ যিটো ৰূপ সেইটোত লিখিব লাগিব। তো he had to come every day তাৰমানে কি কৈছে তেওঁক প্ৰতিদিনে আহিব লগা আছিল, আছে নহয় লগা আছিল, আহিব লগা আছিল, এইটো অতীতত। I had to cook মোক ৰান্ধিব লগা আছিল। I had to go মোক যাব লগা আছিল। I had to come মোক আহিব লগা আছিল। I had to do মোক কৰিব লগা আছিল অতীতত। আৰু প্ৰেজেণ্টত যদি কয় আপোনালোকে যে কৰিব লগা আছে, খাব লগা আছে, যাব লগা আছে, আহিব লগা আছে, দেখিব লগা আছে, তেতিয়া জাষ্ট ছাবজেক্টটো দিব আৰু ছাবজেক্টৰ পিছত have বা has to লগাই দিব আৰু তাৰপিছত ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্মটো লগাই দিব, চেণ্টেঞ্চটো হৈ যাব। তো বন্ধুসকল আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰিছে যে have to, has to, had to do আমি কেনেকৈ বাক্য গঠন কৰিব পাৰি। আকৌ মই কৈ দিছোঁ have to, has to ব্যৱহাৰ হ'ব লগা আছে যদি বাক্যটো থাকে, মানে বৰ্তমানত যদি কোনো এটা কাম আপোনাৰ কৰিব লগা আছে বা কৰিব লাগে তেতিয়া আপুনি have to বা has to ব্যৱহাৰ কৰিব। আৰু have to, has to কাৰ লগত ব্যৱহাৰ কৰিব লাগে এইটো মই ধুনীয়াকৈ দেখাই দিছোঁ।
আকৌ had to এইটো অতীতত ব্যৱহাৰ কৰিব লাগিব দ্যাট মিন্স কৰিব লগা আছিল খাব লগা আছিল যাব লগা আছিল অতীতত কিবা এটা কৰিব লগা আছিল লগা আছিল দ্যাট মিন্স বাক্যটোত যদি লগা আছিল থাকে তেতিয়াহ'লে আপুনি নিশ্চয় had to লিখি দিব লাগিব আৰু মনত ৰাখিব এইটো যে toৰ পিছৰ যিটো ভাৰ্ব লিখিম এইটো সদায় ফাৰ্ষ্ট ফৰ্মত লিখিব লাগিব ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম এইটো আপোনালোকে মিষ্টেক নকৰিব তো বন্ধুসকল আমি এই have to has to had to দি বহুত বাক্য বনাব পাৰোঁ যদি ষ্ট্ৰাকচাৰটো মনত থাকে আৰু অৰ্থখিনি বুজি পায় তো নিশ্চয় বুজিব পাৰিছে তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ যদি ভাল লাগে লাইক এটা কৰি দিব অ'কে